না জানো সেৱা তোমাৰ আমাৰ পূৰ্বৰ পৰম্পৰা, সেই পৰম্পৰা নীতি অনুসৰিয়ে
এই ধৰ্ম শংকৰে মাধৱক দিলে, মাধৱে গোপালক দিলে, গোপালে অনিৰুদ্ধক দিলে, আৰু সেই অনিৰুদ্ধৰে শাখা আমি এই মায়ামাৰ পূৰ্ণিমাতি সত্ত। ইয়াতেই আমাক প্ৰয়াত ত্ৰিগুণানন্দ গোস্বামী সত্ৰাধিকাৰ হানিহলত আমাক ডেকা অধিকাৰ বাব ৰাজ্যে দি থৈছিলে। তেখেত বিয়োগত আমাক এই পুনৰ এই আসনত অধিষ্ঠিত কৰি আজি এই শৰণৰ দিহা কৰি ৰাসৱে আমাৰ ওচৰত শৰণৰ পাৰ্থিলীৰা ভেটাই শৰণ কাৰ্য সমাপন কৰিবলৈ আগবাঢ়িছে। লগতে এই শৰণৰ উদ্দেশ্য হ'ল স মানে শৰীৰ, ৰ মানে আনন্দ, ন মানে ৰ মানে ৰমণ, ন মানে আনন্দ। শৰীৰত যি ৰমণ কৰি থাকে সেইজনকেই আজি এই ন ভকতৰ হৃদিত ৰমণ কৰিবৰ কাৰণে এই শৰণভাগী আয়োজন কৰা হৈছে। শৰণভাগীত অংশগ্ৰহণ কৰিবৰ কাৰণে অসমৰ সকলো জিলাৰে আমাৰ এই সত্ৰলৈ অহা পূৰ্বৰ পৰা এটা নিয়ম আছিল, কিন্তু আজি ৰাইজৰ সুবিধাৰ্থে বিভিন্ন নামঘৰত গৈও গুৰুসকলে শৰণ ভজন দিহা দিয়াৰ দিহা কৰিছে। আজি এই আমাৰ মায়েমা পূৰ্ণিমা সত্ৰত ডেৰক্ৰিয়া আমাৰ পানীচুকা সত্ৰৰ সমীপৰ সমূহ ৰাইজ আৰু কাকডোঙা তিৰকৈ আৰম্ভ কৰি তাৰসকল আহি ইয়াত উপস্থিত হৈ শৰণভাগীৰ কাৰণে আমাক প্ৰাৰ্থনা জনাইছিল।